একেলগে নগৰাকী যুৱতীক বিয়া পাতিছিল এগৰাকী মডেলে। কামদেৱৰ দৰে দিন কটাইছিল তেওঁ, কিন্তু এতিয়া বাকী আছেগৈ চাৰিগৰাকী যুৱতী। বিচাৰি আছে নতুন যুৱতী। অস্বাভাৱিক দাম্পত্য জীৱনেৰে চৰ্চালৈ আহিছে এগৰাকী ব্ৰাজিলিয়ান পুৰুষ মডেল, নাম তেওঁৰ আৰ্থাৰ অ' উৰ্চু। একেলগে নগৰাকী যুৱতীক বিয়া কৰাই 2021 চনত প্ৰথমবাৰৰ বাবে বাতৰিৰ শিৰোনামালৈ আহিছিল আৰ্থাৰ। ব্ৰাজিলৰ এটা গীৰ্জাত গৈ নগৰাকী যুৱতীৰ সৈতে বিবাহ বান্ধোনত আবদ্ধ হৈছিল 36 বছৰীয়া আৰ্থাৰ। ধুমধামকৈ এই আজব বিয়াখন পতা হৈছিল, কিন্তু দাম্পত্য জীৱন সুখৰ নহল আৰ্থাৰৰ। এইবাবেই এতিয়া পুনৰ বাতৰিৰ শিৰোনামালৈ আহিছে মডেলগৰাকী। নগৰাকী পত্নীক লৈ সংসাৰ কৰা নহল আৰ্থাৰৰ। বিয়াৰ এমাহ পাছতেই এগৰাকী পত্নীয়ে তেওঁক এৰি যায়, ফলত 8গৰাকী পত্নীক লৈ সন্তুষ্ট হ'বলগীয়া হয় তেওঁ। 8গৰাকী পত্নীৰ বাবে ব্ৰাজিলৰ জু পেচুৱা নামৰ চহৰখনত এটা প্ৰসাদো সাজিছিল আৰ্থাৰে। কেইমাহমান পত্নীকেইগৰাকীক লৈ কামদেৱৰ দৰে দিন কটাইছিল তেওঁ, কিন্তু পুনৰ তেওঁৰ সংসাৰলৈ নামি আহিল অশান্তি। জানিব পৰা মতে এতিয়া 8গৰাকী পত্নীৰ পৰা 4গৰাকীয়ে বিবাহ বিচ্ছেদ কৰিছে, ফলত বাকী ৰৈছেগৈ মাত্ৰ 4গৰাকী পত্নী। উভয় পক্ষৰ সন্মতিতে এই বিবাহ বিচ্ছেদ সম্পন্ন হৈছে। আৰ্থাৰে শেহতীয়াকৈ জনাইছে যে আইনীভাৱে এতিয়া তেওঁৰ 4গৰাকী পত্নী আছে। পত্নীৰ সংখ্যা বঢ়াবলৈ তেওঁ এতিয়াও নতুন যুৱতী বিচাৰি আছে। এই আজব দাম্পত্য জীৱনৰ বিষয়েও মুখ খুলিছে মডেলগৰাকীয়ে। তেওঁ জনাইছে যে একাধিক পত্নীৰ সৈতে জীৱন কটোৱাটো তেওঁৰ বাবে অত্যন্ত মধুৰ অভিজ্ঞতা। আৰ্থাৰে জনাইছে এখন ৰুটিন প্ৰস্তুত কৰি লৈছে তেওঁ, কেতিয়া কোনদিনা কাৰ সৈতে সময় কটাব, কাৰ সৈতে কোন সময়ত যৌন সম্ভোগ কৰিব, সেইসমূহ ৰুটিনত লিখা আছে।